কাক লাগে টকা? টকা লাগিলে হাত পাতা। পেনাৰ পৰা ধন উলিয়াই সোমবাৰে সমষ্টিত সফৰ বিধায়ক মহোদয়। এখেত কাটলিচেৰাৰ বিধায়ক সুজামুদ্দিন লস্কৰ। সমষ্টি পুনৰ নিৰ্ধাৰণে কাটলিচেৰা বিলুপ্ত কৰাৰ পাছতো আশা এৰি দিয়া নাই সুজামুদ্দিন লস্কৰে। দেওবাৰে ধুমুহাই কোবাই যোৱা অঞ্চলত সোমবাৰে পুৱাই গৈ এইদৰে ধন বিলালে বিধায়ক মহোদয়ে। দুৰ্দশাগ্ৰস্ত মহিলাৰ হাতে হাতে বিধায়কে গুজি দিলে 500 কোটি টকা। কিন্তু ধন বিলাওঁতে বিধায়কে পাহৰি গ'ল নিৰ্বাচনী আচৰণ বিধিৰ কথা। বাম আৰলিয়ে কোবাই যোৱা ৰাইজৰ দুৰ্দশা দেখি দুখ উঠলি উঠিল সুজামুদ্দিন লস্কৰৰ। কাৰোবাৰ ঘৰ ক্ষতিগ্ৰস্ত হৈছে, ক'ৰবাত গছ বাগৰি পৰিছে, বহু ঠাইত শিলাবৃষ্টিয়ে চালনীৰ দৰে অৱস্থা কৰিছে ঘৰৰ ছালখনৰ। চৌদিশে অবৰ্ণনীয় পৰিস্থিতি। যি পৰিস্থিতি দেখি হঠাৎ বেজাৰ লাগিছে কাটলিচেৰাৰ বিধায়কৰ। ৰাইজক ৰাজসাহায্য দিবলৈ মুখ্যমন্ত্ৰীৰ হাতে ভৰিয়ে ধৰিব বুলিও ৰাউচি জুৰিলে সুজামুদ্দিন লস্কৰে। আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ কৰি আছো যে এই যিটো দুৰ্ঘটনা আকস্মিক ঘটিছে তাতে ৰাইজ একদম অসহায়, নিৰুপায়, যিমান তৰিগৰি হয় ডিজাষ্টাৰ মেনেজমেণ্টৰ পৰা এই ডেমেজৰ এইটো ৰিপেয়াৰিঙৰ কাৰণত কিবা এটা ব্যৱস্থা দিব লাগে। অসহায় মানুহৰ যি দুৰ্ব্যৱস্থা হৈছে তাতে আমি ব্যক্তিগত যি পাৰোঁ অলপ চলপ কৰি আছোঁ। কিন্তু হাজাৰ বেজাৰেও বিধায়কৰ এঠালগা পকেটৰ পৰা এঘৰৰ বাবদ উলিয়াব নোৱাৰিলে 500তকৈ অধিক ধন। পাছে 500ই হওক 5000ই হওক, নিৰ্বাচনী আচৰণ বিধি বলবৎ হৈ থাকোঁতে 50 টকাও হেৰ ফেৰ কৰিব নোৱাৰা ৰাজ্যত কেনেকৈ ধন বিলাব পাৰিছে সুজামুদ্দিন লস্কৰে? এই প্ৰশ্ন একাংশ ভোটাৰৰ, যি প্ৰশ্নৰ উত্তৰ দিবলৈ দেশত আছে এখন নিৰ্বাচনী আয়োগ। হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। কাক লাগে টকা? টকা লাগিলে হাত পাতা। পেনাৰ পৰা ধন উলিয়াই সোমবাৰে সমষ্টিত সফৰ বিধায়ক মহোদয়। এখেত কাটলিচেৰাৰ বিধায়ক সুজামুদ্দিন লস্কৰ। সমষ্টি পুনৰ নিৰ্ধাৰণে কাটলিচেৰা বিলুপ্ত কৰাৰ পাছতো আশা এৰি দিয়া নাই সুজামুদ্দিন লস্কৰে। দেওবাৰে ধুমুহাই কোবাই যোৱা অঞ্চলত সোমবাৰে পুৱাই গৈ এইদৰে ধন বিলালে বিধায়ক মহোদয়ে। দুৰ্দশাগ্ৰস্ত মহিলাৰ হাতে হাতে বিধায়কে গুজি দিলে 500 কোটি টকা। কিন্তু ধন বিলাওঁতে বিধায়কে পাহৰি গ'ল নিৰ্বাচনী আচৰণ বিধিৰ কথা। বাম আৰলিয়ে কোবাই যোৱা ৰাইজৰ দুৰ্দশা দেখি দুখ উঠলি উঠিল সুজামুদ্দিন লস্কৰৰ। কাৰোবাৰ ঘৰ ক্ষতিগ্ৰস্ত হৈছে, ক'ৰবাত গছ বাগৰি পৰিছে, বহু ঠাইত শিলাবৃষ্টিয়ে চালনীৰ দৰে অৱস্থা কৰিছে ঘৰৰ ছালখনৰ। চৌদিশে অবৰ্ণনীয় পৰিস্থিতি। যি পৰিস্থিতি দেখি হঠাৎ বেজাৰ লাগিছে কাটলিচেৰাৰ বিধায়কৰ। ৰাইজক ৰাজসাহায্য দিবলৈ মুখ্যমন্ত্ৰীৰ হাতে ভৰিয়ে ধৰিব বুলিও ৰাউচি জুৰিলে সুজামুদ্দিন লস্কৰে। আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ কৰি আছো যে এই যিটো দুৰ্ঘটনা আকস্মিক ঘটিছে তাতে ৰাইজ একদম অসহায়, নিৰুপায়, যিমান তৰিগৰি হয় ডিজাষ্টাৰ মেনেজমেণ্টৰ পৰা এই ডেমেজৰ এইটো ৰিপেয়াৰিঙৰ কাৰণত কিবা এটা ব্যৱস্থা দিব লাগে। অসহায় মানুহৰ যি দুৰ্ব্যৱস্থা হৈছে তাতে আমি ব্যক্তিগত যি পাৰোঁ অলপ চলপ কৰি আছোঁ। কিন্তু হাজাৰ বেজাৰেও বিধায়কৰ এঠালগা পকেটৰ পৰা এঘৰৰ বাবদ উলিয়াব নোৱাৰিলে 500তকৈ অধিক ধন। পাছে 500ই হওক 5000ই হওক, নিৰ্বাচনী আচৰণ বিধি বলবৎ হৈ থাকোঁতে 50 টকাও হেৰ ফেৰ কৰিব নোৱাৰা ৰাজ্যত কেনেকৈ ধন বিলাব পাৰিছে সুজামুদ্দিন লস্কৰে? এই প্ৰশ্ন একাংশ ভোটাৰৰ, যি প্ৰশ্নৰ উত্তৰ দিবলৈ দেশত আছে এখন নিৰ্বাচনী আয়োগ। হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।